नमस्कार इम होटले स्वागत स्टुडियोत मैं पापुरी और प्रथम ब्रेकिंग न्यूज तिनिचुकिया लेखा पानी आईडी उद्धार खेना चाउनी समीपर दलंगत उद्धार आईडी बंध कर दिया 315 नं राष्ट्रीय घाईपथ सेन घेरी राखी से समग्र अंचल बोमा उद्धारक लतंकमय परेशर सृष्टि पुनः एबार तिनिचुकिया लेखा पानी आईडी उद्धार सेना चाउनी समीपर दलंगत उद्धार आईडी बंध कर दिया 315 नं राष्ट्रीय घाईपथ सेन घेरी धरी से समग्र अंचल बोमा उद्धारक लतंकमय परेशर सृष्टि आम दृश्य देखाई मुहूर्त एट आई डी उद्धार बर्तमान तक सेन घेरी रखी से समग्र अंचल सेन घेरी रखी से बोमा उद्धारक एक आतंकमय परेशर सृष्टि तिनिचुकियार लेखापानी दृश्य देखाई तक किसु किसु लोकर समागमो देखने पा गई है कि सेना चाउनी समीपते जीत आई डी उद्धार गति के चारिफाले सेन घेरी रखी से समग्र अंचल सेन घेरी रखी से आम पुनः एबार दृश्य देखार आम बोमा उद्धारक आतंकमय परेशर सृष्टि आई डी उद्धार तिनिचुकियार लेखापानी आई डी उद्धार विजुअल्स आम हाथ से आम मुहूर्त देखाई न्यूज 18 एक्सक्लूसिव खबर तिनिचुकियात आई डी उद्धार हवा घटना इतना चांचल सृष्टि कर समानल आतंकमय परेशर सृष्टि और विशेष आम गई सेन समग्र अंचल तो आवरी धरे तिनिचुकियार लेखापानी घटना बोमा उद्धारक आतंकमय परेशर सृष्टि हुआ देखने पा गई है किस दृशा आम मुहूर्त देखाई आन एक ब्रेकिंग न्यूज काराबंदी दुई कृषक नेता करोना आक्रांत धैर्य कोवर और बीटु सोनवाल कोविड पॉजिटिव पा गई है बुधवार संग्रह दुयोगे स्वाब बर्तमान पानबजार अस्थायी कोविड सेंटर भर्ती कर बर्तमान अहा ना अखिल गगोर फलाफल पुनः एबार मुहूर्त एक गुरुत्वपूर्ण खबर जो काराबंदी दुई कृषक नेता करोना आक्रांत धैर्य कोवर और बीटु सोनवाल शरीर कोविड पॉजिटिव पा गई है बुधवार संग्रह दुयोगे स्वाब और बर्तमान पानबजार अस्थायी कोविड सेंटर भर्ती करटु सोनवाल हापानी रोग तो आक्रांत कि अखिल गगोर जीतु स्वाब संग्रह बर्तमान फलाफल दिया हुआ ना काराबंदी दुई कृषक नेता करोना आक्रांत गति के एक क्षेत्र किसुपरमा एक आतंकमय परेशर परिस्थितर सृष्टि हम पे कारण काराबंदी हो गति के संक्रमण से निकी क्या उल्लेखनीय खबर आम लाभ करूँ पुनः कैसो जो बुधवार जीत स्वाब संग्रह और फलाफल पजिटिव সেই কথাটো এখন মোৰ মেডিচিনৰ ওপৰত ডক্টৰ সুধিব লাগিব তেখেতসকলে কাৰণ সেই ইচ্যুটো ট্ৰিটমেণ্ট পাতিৰ কথা মোৰ লগত কমিউনিকেশ্যন হয় নাই আমাৰ যদি খুব চিৰিয়াছ পেচেণ্ট এটা হয় ছাপোজ এজন খুব চিৰিয়াছ পেচেণ্ট আহিছে আমি আই চি ইউত দিম ৰেস্পিৰেটৰী ডিজিজ এটা কথাটো যদি মোৰ ওচৰত ৰাতি এনেকুৱাকৈ গ'লহেঁতেন এছ অ' পেন যেন মোৰ ইয়াত মই ইয়াত আহিছোঁ মই ট্ৰিটমেণ্ট পোৱা নাই তেতিয়া মই সেই কথাটো বেছি খবৰ কৰিলোহেঁতেন ডেফিনেটলি আমাৰ ডক্টৰে অহাৰ লগে লগে আমাৰ কিছুমান চিম্পটমেটিক দৰৱ যায় যেনেকুৱা ধৰণৰ চিম্পটম থাকে ট্ৰিটমেণ্ট দিয়া হয় দৰৱ আমাৰ সকলো দৰৱ ফ্ৰী কোভিড পজিটিভৰ কাৰণে যিমান দৰৱ লাগে এভ্ৰিথিং ফ্ৰী যিখিনি আমাৰ গভৰ্ণমেণ্ট চাপ্লাই আছে আছে নাথাকিলে আমি কিনি দিওঁ ইভেন আই চি ইউ দামী দামী দৰৱবিলাকো আমি কিনি দিওঁ যিখিনি আমাৰ গভৰ্ণমেণ্ট চাপ্লাই নাই কিন্তু দৰৱটো ইছ্যু হোৱাই নাই তেখেতসকলৰ ক্ষেত্ৰত মোক কোনেও কোৱা নাই এছ ছুপাৰিণ্টেণ্ট মোক এডমিনিষ্ট্ৰেটিভ সেৱা হিচাপে তেখেতসকলে আমাৰ ভিতৰৰ ডক্টৰে গোটেইখিনি কথা ইনফৰ্ম কৰে কিন্তু তেখেতসকলৰ ক্ষেত্ৰত মোলৈ গৈ থকা ইনফৰ্মেশ্যনটোৱে হ'ল যে তেখেতসকল বাহিৰত বহি আছে বেডত নাযায় তেখেতসকলে কেবিন লাগে আৰু মই সেই কথাটোতে বেছি গুৰুত্ব দি আছোঁ মই অথৰিটিৰ লগত মই ৰাতিপুৱা উঠি মই ৰাতিয়ে মই এচ চি পি মেডামৰ লগত কথা পাতিছোঁ তাৰপিছত ৰাতিপুৱা ডি চি পি ছাৰ নিজে আহিছে তেখেতৰ লগত কথা পাতিছোঁ এইমাত্ৰ আপোনালোক আহি থাকোঁতে মই ডি চি ছাৰৰ লগত কথা পাতিছোঁ গতিকে গোটেইখিনি কৰি মোৰ এটাই কথা হ'ল যিহেতু ইয়াত কেবিন নাই আমি তেখেতক চিফ্ট কৰিলোঁ তেখেতক চিফ্ট কৰিলোঁ এগৰাকী কোভিড পজিটিভ হোৱাৰ পিছত বিভিন্ন হস্পিটেললৈ এতিয়া নিয়া হৈছে অনা হৈছে কিন্তু তেখেতসকল ইয়াতে যিহেতু এডমিট কৰালে আপোনালোকে এইটো কিমান ভাল হৈছে জানো কেৱল কেবিনৰ কাৰণে এতিয়া নহয় নহয় এটা জেইলৰ পৰা আহিলে তেনেকুৱা হ'লে সাধাৰণতে অলপ বেলেগকৈ ৰখাৰ ব্যৱস্থা কৰা হয় সেইটোৱে কথা আৰু কোভিড পজিটিভ আমি আজি যদি এটা আজি যদি তেখেতসকল নৰ্মেল পেচেণ্টটো ইয়াত আহি আছে গৈ আছে আমিতো কেতিয়া জি এম চি ৰেফাৰৰ কথা জি এম চি মহেন্দ্ৰমোহন চৌধুৰী হস্পিটেল আৰু গুৱাহাটী মেডিকেল কলেজ হস্পিটেল এইকেইখন যিহেতু ফেচিলিটি থকা হস্পিটেল আমাৰ ইয়াত আই চি ইউ আছে আমি আমি চিফ্টেই নকৰোঁ কোনো ধৰণৰ পেচেণ্টক আমি ৰেফাৰ নকৰোঁ যে গুৱাহাটী এই মহেন্দ্ৰমোহন চৌধুৰী হস্পিটেলৰ পৰা মহেন্দ্ৰমোহন চৌধুৰী হস্পিটেলৰ পৰা আমি কোনো ধৰণৰ পেচেণ্ট ৰেফাৰ নকৰোঁ কাৰণ আমাৰ আই চি ইউ আছে আপ টু দ্য লাষ্ট এক্সটেণ্ট আমি ট্ৰিটমেণ্ট দিব পৰা ব্যৱস্থা আমাৰ লগত আছে
শেহতীয়া সকলো খবৰ ইতিমধ্যে আমি জনাইছোঁ আৰু পুনৰবাৰ কৈছোঁ যে যেনেকুৱা ধৰণৰ ব্যৱস্থা চিকিৎসালয়ৰ তৰফৰ পৰা কৰা হ'ব লাগে তেনেকুৱা ধৰণৰ ব্যৱস্থাই কৰা হৈছে। কিছু অভিযোগ আছে আৰু কিন্তু সেই অভিযোগসমূহ খণ্ডন কৰা হৈছে। পুনৰবাৰ জনাইছোঁ যে বিতু সোণোৱাল আৰু ধৈৰ্য কোঁৱৰৰ শৰীৰত কোভিড পজিটিভ পোৱা গৈছে আৰু ইতিমধ্যে চিকিৎসাৰ ক্ষেত্ৰতো কোনো ধৰণৰ গাফিলতি হোৱা নাই বা সকলো ধৰণৰ ব্যৱস্থা সাধাৰণ ৰোগীৰ বাবে যেনেধৰণে কৰা হয় ঠিক তেনেধৰণে কৰা হৈছে বুলি চিকিৎসালয়ৰ তৰফৰ পৰা জনোৱা হৈছে। কিন্তু আমি পুনৰ কৈছোঁ যিহেতু কাৰাবন্দী অৱস্থাত তেওঁলোক আক্ৰান্ত হৈছে, কোভিড পজিটিভত আক্ৰান্ত হৈছে, গতিকে সেই ক্ষেত্ৰতো প্ৰশাসনে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব পাৰে সেয়া নিশ্চিতভাৱে লক্ষণীয় হ'ব, সেই খবৰ আমি লাভ কৰিম। কিন্তু আমি পুনৰ কওঁ যে স্বাব সংগ্ৰহ অখিল গগৈ, কৃষক নেতা অখিল গগৈৰো কৰা হৈছিল কিন্তু এই পৰ্যন্ত কোনো ধৰণৰ ফলাফল অহা নাই। বশিষ্ঠ মন্দিৰ আৰক্ষী পহৰা চকীৰ লকআপত এতিয়া দমে দমে পাচলি, অপৰাধীৰ ঠাই লৈছে এতিয়া পাচলি। মহানগৰীত প্ৰতিদিনে বৃদ্ধি পাইছে কৰোণা আক্ৰান্তৰ সংখ্যাই। লকডাউনৰ শিথিলতাৰ সুযোগ লৈ একাংশই বহুৱাইছে অনুমতিবিহীন বজাৰ। বিভাগৰ মন্ত্ৰীৰ তৎপৰতাৰ পিছত বশিষ্ঠ মন্দিৰ আৰক্ষী পহৰা চকীয়ে অতি স্পৰ্শকাতৰ অঞ্চল হিচাপে বিবেচিত হোৱা নতুন বজাৰৰ পৰা জব্দ কৰিছে বৃহৎ পৰিমাণৰ পাচলি। এই সন্দৰ্ভত আমাৰ সাংবাদিক উৎপল হালৈৰ ৰিপৰ্ট। হয়, লকডাউনৰ শিথিলতালৈ একাংশ দুষ্টচক্ৰ কৰি গৈছিলে মহানগৰীৰ ট্ৰমৰমীয়া ব্যৱসায় আৰু ব্যৱসায়ীৰ বাবে আৰক্ষী প্ৰশাসন এইবাৰ তৎপৰ হোৱা দেখা গৈছিল। আৰু এইবাৰ তৎপৰ হৈ মহানগৰীৰ বশিষ্ঠ চাৰিআলিৰ ওচৰত থকা বা বশিষ্ঠ আৰক্ষী পহৰা চকীৰ যিমানখিনি অধীনত থকা অঞ্চলত অভিযান চলাইছিলে আৰু অভিযান চলাই বহু পৰিমাণৰ খাদ্য সামগ্ৰী জব্দ কৰিছে। আৰু এতিয়া যেন লকডাউনৰ বাবে আৰক্ষী থানাৰ ভিতৰত যেন নাই কোনো ধৰণৰ কয়দী, তাৰ পৰিপ্ৰেক্ষিতৰ ভিতৰত ভাগত আছে আচলতে ক'ব গ'লে চব যিহে যি সময়ত একাংশ দুষ্টচক্ৰই লকডাউনৰ আইন উলংঘা কৰি তেখেতসকলে যি ধৰণৰ আচলতে ব্যৱসায় কৰি গৈছিলে সেই ব্যৱসায়সমূহ উচিত কৰিছিলে। আৰু নতুন বজাৰ যিহেতু স্পৰ্শকাতৰ এৰিয়া হিচাপে বিবেচিত হৈছিলে আৰু নতুন বজাৰত কেইবাগৰাকীও লোক আক্ৰান্ত হৈছে কৰোণাত, প্ৰায় অৰ্ধতাধিকতকৈ অধিক লোক আক্ৰান্ত হৈছিলে। আৰু যি সময়ত কয়দী নাই আৰু খিনা তাৰ বিপৰীতে আছে এনেদৰে চব যিমূৰ সতী থৈ দেখুৱাইছে যিসমূহ কেঁচা মাল সামগ্ৰী বুলি কোৱা হয় ইয়াতে ৰঙালাও আদি কৰি যিসমূহ কেঁচা সামগ্ৰী সকলো ইয়াতে আছে। আৰু আৰক্ষীখনৰ ভাৰপ্ৰাপ্ত বিষয়াগৰাকী আছে, আমি তেখেতৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। ছাৰ, এই নতুন বজাৰ অঞ্চলটো স্পৰ্শকাতৰ এৰিয়া হিচাপে ঘোষণা হৈছে, তাৰপিছতো মানুহে সজাগ হোৱা নাই, আপোনালোকে এনেদৰে অভিযান চলাব লগা হৈছে, কি কওক? নতুন বজাৰ বঙালী বস্তি আৰু নতুন বশিষ্ঠ নগৰ আৰু চাউথ বশিষ্ঠ নগৰ বক্কাৰপৰা এৰিয়াত যথেষ্ট কেইজন আমি কোভিড নাইণ্টিনৰ পেচেণ্ট আমি পাইছোঁ, ইতিমধ্যে যাৱতীয় চিকিৎসাৰ বাবে পঠিওৱা হৈছে। তাৰ পৰিপ্ৰেক্ষিতত লকডাউনৰ চলি থকাৰ অৱস্থাত দুষ্কৃতিকাৰী বুলিয়ে ক'ব লাগিব, অবৈধভাৱে তেওঁলোকে পদপথত মানে চব্জি বজাৰ মেলিছে আৰু বিভিন্ন ধৰণৰ লোক আহি চব্জি ক্ৰয় বিক্ৰয় কাৰণে জমা হৈছে, লোক জমা হৈছে। গতিকে আমি এইখিনি সম্পূৰ্ণ ছত্ৰভংগ দিছোঁ আৰু যিসমূহ কেঁচা শাক চব্জি আছিল এইবিলাক আমি জব্দ কৰিছোঁ আৰু ইতিমধ্যে আমি মাইক যোগেদিও ঘোষণা কৰি দিছোঁ। গোটেই অঞ্চলটো এটা স্পৰ্শকাতৰ অঞ্চল, একচুৱেলি কোভিড নাইণ্টিনৰ যিটো কৰোণাৰ পজিটিভ এইটো ইয়াত বিয়পি পৰিছে। আমি ৰেগুলাৰ আমি 15-20 মানুহক আমি হোম কোৱাৰেণ্টাইন কৰি আছোঁ, বাহিৰৰ পৰা অহা মানুহবিলাকক যিমতে গভৰ্ণমেণ্টে আমালৈ লিষ্ট পঠিয়াইছে সেইমতে আমি হেল্থৰ মানুহ লগত লৈ হোম কোৱাৰেণ্টাইন কৰাৰ ব্যৱস্থা কৰা হৈছে। আটক বা গ্ৰেপ্তাৰ কৰিব আমি পৰা নাই, বিশেষকৈ ইয়াত মহিলা শ্ৰেণীখিনি জড়িত আছে ব্যৱসায়ী ক্ষেত্ৰত, শাক চব্জি ফুটপাথত বহি তেওঁলোকে বহুতবাৰ মানা কৰা হৈছে, আমি বহুতবাৰ মানা কৰিছোঁ, নাই তেওঁলোকে নামানে, গতিকে আমি
ইতিমধ্যে আমি জানাই গৈছো যে কাৰাবন্দী দুই কৃষক নেতা করোনাত আক্রান্ত হৈছে। ধৈর্য কোঁৱৰ আৰু বিটু সোণোৱালৰ শৰীৰত কোভিড পজিটিভ পোৱা গৈছে। বুধবাৰে সংগ্ৰহ কৰা হৈছিল দুয়োগৰাকীৰে স্বাব। বৰ্তমান পানবজাৰৰ অস্থায়ী কোভিড চেণ্টাৰত তেওঁলোকক ৰখা হৈছে। বৰ্তমানলৈকে কিন্তু অখিল গগৈৰ ফলাফল অহা নাই। গতিকে আৰু কিছু কথা আমি আৰু কিছু খবৰ আমি লাভ কৰিম আমাৰ সাংবাদিকৰ পৰা। কিন্তু ইয়াৰ পূৰ্বে আমি পুনৰবাৰ কৈছো এই মুহূৰ্তত সংযুক্ত হৈছো কলেনৰ সৈতে। হয়, এই মুহূর্তে আটক ডর বিষয় যে কৃষকমুক্তি সংগ্রাম সমিতির দুই সদস্য ধৈর্য কোঁৱৰ আর বিটু সোণোৱাল এই মুহূর্তে মানে দৃশ্যাঙ্ক দেখাবলে চেষ্টা করম। গুয়াহী এম এম সি চিকিৎসাধীন হয়ে আসে আর সেই দুগারে কি দেহত কোভিড নাইন্টিন ধরা পড়ে কেন্দ্রীয় কারাগারত আর তারপর এই মুহূর্তত এম এম সিএইচ নিশা লগত অনা হয়েছে। তেখেতসকলৰ চিকিৎসার ক্ষেত্র গাফিলতি করার চরম অভিযোগ উত্থাপন হয়েছে আর এই মুহূর্তে তেখেতসকলে মন্তব্য আগবাই আছে। আমি যিমান সম্ভব আমি শুনাবলে চেষ্টা করছি দর্শকসকল। কিমান সময়ত আহিছিলে, কিমান সময়ত লৈ অহা হৈছিলে, পেলাই ৰখা হৈছিলে? অত্যন্ত গুরুত্বপূর্ণ বিষয় এই মুহূর্তে প্রতিক্রিয়া প্রকাশ করেছে। যিমান সম্ভব আমি দর্শকসকল দেখাবলে চেষ্টা করছো। কোভিড আক্রান্ত দুই কৃষক মুক্তি সংগ্রাম সমিতির সদস্য যাকালি নিশা দুই বজাত লৈ অহা হয়েছিল। প্রথমে জি এম সি এইচত নিয়া হয়েছিল, জি এম সি এইচর এম এম সি এইচলৈকে অনা হয়েছে। এম এম সি এইচর অনার পিছত তেখেতসকলক আছুতিয়াকৈ কোনো ধরনের রখার বা ব্যবস্থা বা কোনো ধরনের বিছনার ব্যবস্থা করা হওয়া নাছিলে, মাথুন ছাদর ওপর। এই মুহূর্তে মই যি দৃশ্যাংশ দেখাইছো সম্ভব হয়েছে যে সেই দৃশ্যাংশ ছাদর ওপর এই ধরনের রখা হয়েছে। এই মুহূর্তলৈকে কোনো ধরনের বিছনার ব্যবস্থা করা হওয়া নাই, কেবিনের ইয়াত এম এম সি এইচত নাই। সেই হেতুকে সুপারিনটেন্ডেন্টের তরফের পর কোয়া হয়েছে যে তেখেতসকলক লৈ যাওয়া হব জি এম সি এইচলৈকে। পুনরবার শুনাবলে চেষ্টা করি তেখেতসকলক পাইছো। বিছনা দিয়া হৈছে বুলি কৈছে নিশাৰ ভাগত।
চাদর ওপর রখা হয়েছে এই মুহূর্তে মাথুন কৃষক মুক্তি সংগ্রাম সমিতির দুগৰাকী সদস্য নহয় তার লগত কেবাগৰাকীও এই মুহূর্তে কোভিড আক্রান্ত থকা বলে কোয়া হয়েছে। তেখেতকলে বারংবার আমি দেখাইছো সেই দৃশ্যাংশ, যে দৃশ্যাংশের পর স্পষ্ট হয়েছে যে চাদর ওপর তেখেতকলক রখা হয়েছে। আমি পুনর্বার সুধিব বিচারিম আর বাহিরের কোনো রোগী আছে নাই, বেলেগ কোনো রোগী আছে না আপনার কেজন আছে আপনাদের বলেন কালির পর যেহেতু আছে গতি খাদ্য ব্যবস্থা খোয়া বার ক্ষেত্রে কেন ধরনের ব্যবস্থা থাকার ব্যবস্থা তো আমি গমে পালো, চাদর উপর থাকবে দিয়া হয়েছে, খোয়া বার ক্ষেত্রে কেন ধরনের ব্যবস্থা করা হয়েছে? খোয়া লোক দিয়া হয়েছে না আপনার আপনার খোয়া লোক ব্যবস্থা করেছে? মানে আপনার বিছনা দিয়া হয়েছিল গুরুতর অভিযোগ উত্থাপন করা হয়েছে কৃষক মুক্তি সংগ্রাম সমিতির দুই কারাবন্দী হয়ে থাকা সদস্যের দেহ কোভিড-19 ধরা পড়েছে। বিছনা দিয়া হয়েছিল কিন্তু সেই বিছনাত এই কারণে নাথাকিল যাতে অন্য রোগীলৈ সংক্রমণ নহক বা অন্য রোগী যদি যেহেতু কম পরিমাণে আক্রান্ত যাতে বেশিকো সংক্রমণ নহক তারবাবে সেই স্থান পরিত্যাগ করে নিজে চাদর উপরে গেল যত এখন চকীত নিশাটা পার করলে। এখিনি কথা বলেন হয় তেখেতকলে উল্লেখ করেছে নিশা দুই বজাত তেখেতকলক লৈ অহা হয়েছে। প্রথম অবস্থা গুৱাহাটী চিকিৎসা মহাবিদ্যালয় লৈ যোৱা হৈছিল, তাত তেখেতকলক রখা নহল, বিপরীতে লৈ অহা হল MMCHলৈকে। MMCHত রখা হল, MMCHৰ বহু সময় ধৰি তেখেতকলে বাহির থাকিবলগা হৈছিল, তেখেতকলক বিছনার ব্যবস্থা কৰি দিয়া হোৱা নাছিল আৰু বিছনার ব্যবস্থা কৰি নিদিয়াৰ পিছত তেখেতকলে বিচাৰিছিল তেখেতকলক আছুতীয়াকৈ কেবিন লাগিব, কাৰণ তেখেতকলে বিচাৰিছিল তেখেতকলৰ সংক্রমিত হোৱাৰ বাকি যিসকল রোগী আছে বাকিসকলৰ সতে যদি তেখেতকলে সহবাস কৰে বা থাকে তেতিয়াহলে নিশ্চিতভাৱে তেখেতকলৰ দেহৰ পৰা আরো অধিক ভয়ঙ্কর পরিস্থিতি হব পারে। কারণ ইতিমধ্যে কোয়া হয়েছে যে বিটু সোনোয়াল নামের যেগারী কৃষক মুক্তি সংগ্রাম সমিতির সদস্য হাঁপানির রোগত পূর্বরে আক্রান্ত, গতি যদি সেই বাকি সকল রোগীর হতে সহবা বা থাকে তো নিশ্চিতভাবে পরিস্থিতি আরো অধিক বেয়া হব পারে বলে সন্দেহ প্রকাশ করে তখন সরকারে বা MMCHS কর্তৃপক্ষ যোগান ধরা যছনা আসে সেই বিছনা থাকি নিবিচারে, কারণ তখন যতি অসর নিচেই গাতে গাত লাগি থাকা দুখন বিছনা তখন নিশা বহু সময় পিছত তেখেতকলক দিয়া বলে অভিযোগ উত্থাপন দাবি করেছে, স্বীকার করেছে এই কথা। কিন্তু তারপরও কিন্তু তখন তাত থাকবলে ইচ্ছা প্রকাশ নকলে আর নকর বিপরীতে দেখি পাওয়া গেছে নিশা গোটেই তখন দেখাই দিছে যে চাদর ওপর থাকা সেই দুখন চকীত তখন নিশা পার করেছে আর রাতেপা সময়লেক এই মুহূর্তলকলে তেনেকা একটা পরিবেশতে কটাইছে। আর স্বাস্থ্য বিভাগের এই ধরনের রোগীর হতে হেপালি খরাক তখন কঠোরভাবে সমালোচনা প্রকাশ করেছে। মই যদি সম্ভব হয় পুনর্বার একই সময়তে এই মুহূর্তে MMCHS কর্তৃপক্ষের অধীক্ষকর হতে কথা পাতিলে চেষ্টা করি, যদি সম্ভব হয় MMCHS অধীক্ষকর হতে এই মুহূর্তে কথা পাতিলে চেষ্টা করি, প্রতিজ্ঞা লোক চেষ্টা করি। বহু গুরুতর অভিযোগ উত্থাপন করেছে, বহু অভিযোগ উত্থাপন করেছে এই মুহূর্তে কিমান আসলে সংগত তখন আপনাদের নিজে শুনা পাইছে তখন ইস্যু হল কেবিন কেবিন লাগে, আমি বেড তখনকলক প্রভাইড করেছো, তখন বেডত নব নাথাকি বিছনার বাইর বহিছে, সেটাতো মই করবলে একো নাই। বিছনা দিয়া ব্যবস্থাও করা নহল নাকি আসুতীয়াকে? আমার ওয়ার্ডত যত খালি আছে তাতে দিব পারিম, যত বেড খালি আছে তাতে দিব পারিম।
বা জিএমচি জিএমচিত নিশা ব্যৱহাৰে নিয়া তেনেকুৱা ধৰণৰ কিবা পুলিচ প্ৰশাসন যোনে এস্কৰ্ট কৰি লৈ আছিল তেখেতসকলক মই কৈছোঁ, তেখেতসকলে কৈছে যে ৰাতিপুৱা এই তিনি ঘণ্টা আনাদা তিনি ঘণ্টামান সময় আছে, তিনি ঘণ্টামান আপোনাৰ তাতে ৰাখক, ৰাতিপুৱাই আমি শ্বিফটিঙৰ ব্যৱস্থা কৰিম। কিন্তু গোটেই নিশা এনেকুৱা এটা পৰিৱেশত কটাইছে এতিয়ালৈকে বাহিৰত আছে সেয়া পৰিৱেশটো, বেলেগ পেচেণ্টো আছে, বেলেগ পেচেণ্টটো নিজৰ বিচনাত শুই আছে, তেখেতসকলে যদি বহি থাকে আমি কি কৰিম আপুনি কওক। বলেন আৰু এটা কথা, এই বেলেগ পেচেণ্ট থকা কথাটোকে আঁত ধৰি যদি কওঁ, বিতু সোণোৱালে ইতিমধ্যে কৈছিলে যে বেলেগ পেচেণ্টৰ গালৈ অধিক সংক্ৰমণ হ'ব বুলি তেওঁলোকে ভয় খাইছে, যাৰ কাৰণে বিচনা দিয়াৰ পাছতো তেখেতসকল ওপৰলৈ গুচি গৈছিল। ইয়াত ইমান পেচেণ্ট আহিছে গৈছে, নিশ্চিতভাৱে মই জানিব বিচাৰিম সেই কথাটো। তেখেতসকলে এটা কথা কৈছে যে তেখেতসকলৰ দেহত ক'ভিড 19 আছে, গতিকে বেলেগ বাকী যিসকল একেলগে থকা পেচেণ্ট তেখেতসকলৰ ওচৰলৈ যায় যদি আৰু অধিক হয়তো সংক্ৰমণ হোৱাৰ সম্ভাৱনা থাকিব বা পৰিৱেশ বেয়া হ'ব পাৰে, তেনেকৈ কথা প্ৰকাশ কৰিছে তেখেতসকলে। সেইটো ক'ভিডৰ দেহ হয়, সেইটো ক'ভিড পজিটিভ হোৱাৰ দেহ হয়, তাত পেচেণ্ট আহে এডমিট হয় সব ৰিপৰ্ট কৰি যেতিয়া প্ৰটকল মতে ডিচাৰ্জ কৰা হয়, সেইটোতো ক'ভিড পেচেণ্ট আহি আছে গৈ আছে, তেখেতসকলো পেচেণ্ট হিচাপে গণ্য কৰি তেখেতসকলক বেড দিয়া আছে, তেখেতসকলক কেবিন লাগে কেবিনটো নাই, যিটো নাই নিশ্চিতভাৱে অধীক্ষকৰ স্পষ্ট কথা যে তেখেতসকলে কেবিন বিচাৰিছে আৰু কেবিন দিব পৰা নাই আৰু নোৱাৰাৰ কাৰণে তেখেতসকলে পৰিস্থিতি তেওঁলোকে সৃষ্টি কৰিছে, সেই পৰিস্থিতি কেনেকৈ সাম কটাব এতিয়া চিকিৎসালয়ৰ তৰফৰ পৰা বা সমগ্ৰ যিটো বিষয় সেই বিষয়টো তেওঁলোকে এতিয়া কেনেধৰণে চম্ভালি ল'ব সেই সন্দৰ্ভত যদি তেওঁলোকে কয়। হয়, এই মুহূৰ্তত তেখেতসকলে কিছু পূৰ্বে উল্লেখ কৰিছে যে তেখেতসকলক কিছু সময়ৰ পিছত ইয়াৰ পৰা জি এম চিএইচলৈকে লৈ যোৱাৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব আৰু তাত তেখেতসকলক আছুতীয়াকৈ কেবিন দিয়া হ'ব, যি কেবিনত তেখেতসকলক ৰখা হ'ব, এনেকুৱা ধৰণৰ ইতিমধ্যে কথা অধীক্ষকৰ তৰফৰ পৰা জানিবলৈ দিয়া হৈছে আৰু কিছু সময়ৰ পিছত হয়তো জি এম চিএইচলৈকে নিয়া হ'ব, কিন্তু নিশা দুপৰৰ পৰা 2 বজাৰ পৰা এই মুহূৰ্তলৈকে এইসকল লোক এইসকল দুই সদস্য এই ধৰণৰ এনেকুৱা এটা পৰিৱেশত নিশ্চিতভাৱে দুৰ্ভাগ্যজনক। হয়তো এগৰাকী মহিলা আহিছে বোলে, অডিঅ' কিছু আমাৰ ডিষ্টাৰ্ব হৈছে আৰু আমি সেই নিৰ্দিষ্ট দূৰত্বৰ পৰা সেই হয়তো সম্ভৱ হোৱা নাই সংগ্ৰহ কৰিব, কিন্তু বহু গুৰুতৰ অভিযোগ এই মুহূৰ্তত উত্থাপন হৈছে আৰু তেখেতসকলৰ পৰিৱেশটো যে বলেন সেই যুৱতীগৰাকী বা মহিলাগৰাকী কোন হয়, তেওঁ তালৈ কেনেকৈ আহিছে বা তেওঁ কি ক'ব বিচাৰিছে, যদি ওপৰত থকা বিতু সোণোৱাল বা ধৈৰ্য কৰে সেই কথাখিনি কৈ দিয়ে, যদি আপোনালোকে পাৰে তেওঁলোকক সুধিব পৰাকৈ যদি শুনিব পৰা কিবা ব্যৱস্থা থাকে, কাৰণ তেওঁ বা কেনেকৈ আহিল, কাৰণ 3জনহে আছিল তাত, 3জন ৰোগীৰ কথাই কৈ থকা হৈছিল। মই জানিব বিচাৰিম, জানিব বিচাৰিম বাকী যিসকল লোক আপোনাৰ ওচৰে পাজৰে থকা বাকী যিসকল লোক এই মুহূৰ্তত আছে তেখেতসকল ক'ভিড-19 হয় নে বাকী কিবা বেলেগ ৰোগৰ, চিকিৎসালয়ৰ নেকি মুঠতে দুগৰাকীকৈ লোক তাত আকৌ নতুনকৈ আহিল, যদি আমি তেওঁলোকৰ বিষয়ে কিছু কথা তেওঁলোকে ক'লে পুনৰ সুধিম, আপোনাৰ ওচৰত থকা বাকী যিসকল মহিলা আছে সেই মহিলাসকল ক'ভিড-19 পেচেণ্ট হয় নে বাকী কে, সুধিব পৰা এটা পৰিৱেশ বা এই মুহূৰ্তৰ অডিঅ'টো আমি ভালদৰে লাভ কৰা নাই গতিকে জানিব পৰা হোৱা নাই, কিন্তু নিশ্চিতভাৱে ছাৰ এটা কথা ক'ব, বাকী যিসকল তাত ৰোগী আছে সেইসকল ক'ভিড পেচেণ্ট হয়, মানে তেখেতসকলকো একেলগে তেখেতসকলে বাহিৰত আছে নেকি এই ধৰণৰ এটা পৰিৱেশত, কেতিয়াও নাই, আপোনালোকে এনেকুৱা কথা আগত কেতিয়াবা শুনিছিল নেকি, আমি যিটো দেখিছোঁ যে এই মুহূৰ্তত আহিছে এইবাৰ মিডিয়া দেখি পেলাই ওলাই আহিছে, এনেকুৱা চিটুৱেশ্যনটো আগত কেতিয়াও হোৱা নাই, মানে বাকী 3 লোকৰ বাহিৰে বাকীসকল বিচনাত আছে, আৰে তেখেতসকলৰো বেড আছে, তেখেতসকলৰো বেড আছে, এতিয়া তেখেতসকল বেডত নাথাকি বাহিৰত ওলাইছে মই কি কৰিম কওক, আপুনি কি কৰিব কওক, পৰিৱেশটো যথেষ্ট বেয়া হৈছে, কাৰণ আমি যদি দেখিছোঁ পেচেণ্ট আন কিছুমান পেচেণ্টে আপোনাৰ মাস্ক পৰিধানো কৰা নাই, তাত এইবিলাক দেখি পেলাই তেখেতসকল ওলাইছে, এনেকুৱা চিটুৱেশ্যনটো আপোনালোকে আগত কেতিয়াতো দেখা নাছিল, আগত দেখিছিল জানো কওকচোন কেতিয়াবা দেখিছিল,
সেইটো কোভিড হোৱাৰ তাত পেচেণ্ট থাকে, পেচেণ্ট আহে, এটা সময়ত ডিচাৰ্জ হৈ গুচি যায়, এনেকুৱা চিটুৱেশ্যনটো মই আজিলৈ কেতিয়াও দেখা নাই। এতিয়া তেখেতসকলক বেড দিয়া হৈছে, তেখেতসকলক কেবিন লাগে, যিটো বস্তু নাই। তো তেখেতসকল যেতিয়া যোনে এস্কৰ্ট কৰি লৈ আছিল পুলিচ প্ৰশাসনৰ মানুহক, মই ক্লিয়াৰলি ৰাতিয়ে জনাইছোঁ যে আমাৰ তাত কিন্তু কেবিন নাই, আমি ৰাখিলে জেনেৰেল বেডত ৰাখিব লাগিব আৰু আপোনালোকে আপোনালোকৰ ফৰ্মেলি যিবিলাক নিয়ম আছে সেইবিলাক কৰিব। এই কথাটো ৰাতিয়ে ক্লিয়াৰ কৰি দিয়া আছে, তেতিয়া কৈছে যে ঠিক আছে ৰাতিপুৱা আমি ছিটিঙৰ ব্যৱস্থা কৰিম। এতিয়া আপুনি তেখেতসকল বেডত নাথাকি বাহিৰত ওলাই আছে, আজিলৈতো কোনো পেচেণ্ট মই বাহিৰত যদিৰ পৰা প্ৰশ্ন এটা আহিছিলে, এতিয়া ইয়াৰ পিছত তেখেতসকল স্থানান্তৰ কৰাৰ কিবা কথা ভাবিছে নেকি? বা স্থানান্তৰৰ কথা মই শুনিছোঁ তেখেতসকলক জি এম চিলৈ লৈ যোৱা হ'ব অলপ পিছতে। নিশ্চয়কৈ স্পষ্টকৈ কোৱা হৈছে যে ইয়াৰ পিছত তেখেতসকলক জি এম চিলৈকে লৈ যোৱা হ'ব আৰু তেখেতসকলক কেবিনেট ৰখা হ'ব। আৰু এই মুহূৰ্তত আপুনি যিটো প্ৰশ্ন কৰিছিলে যে বাকী যিসকল মহিলা বা বাকী যিসকল লোক সেই একেখন চাদৰ ওপৰলৈ আহিছিলে, সেইসকলো কোভিড 19 পেচেণ্টে হয় আৰু তেখেতসকলো যেতিয়া পৰিৱেশটো এই ধৰণৰ দেখিব পোৱা গৈছে আৰু তেতিয়া তেখেতসকলে ওলাই আহিছিলে আৰু তেনেকুৱা তেখেতসকলৰ বহু অভিযোগ তেখেতসকলে দাবী উঠা বা অভিযোগ কৰিছে, কিন্তু সেইসমূহ হয়তো যিহেতুকে বহু দূৰত্বত তেখেতসকল আছে গতিকে সেয়া সকলো তথ্য বা সকলো অভিযোগ আমাৰ এই মুহূৰ্তত হয়তো আবদ্ধ হোৱা নাই কেমেৰাত। কিন্তু এটা কথা ক'ব পাৰি যে কেইবাটাও ইতিমধ্যে এই পৰ্যন্ত গুৰুতৰ অভিযোগ আহিছে যে কোভিড পেচেণ্টৰ বা ৰোগীৰ ক্ষেত্ৰে বহু ক্ষেত্ৰত হেতালি খেলাৰ অভিযোগ উত্থাপনা হৈ আহিছে। আচলতে কিমান দূৰ এয়া কমিছিল বা আচলতে কিমান যিহেতু চালি জাৰি চোৱা হয় বা সকলোখিনি প্ৰশাসনে সেই দিশটো চালি জাৰি চাব, কিন্তু প্ৰশ্ন উত্থাপন হৈছে তিনিগৰাকীকৈ যিহেতু কোভিড আক্ৰান্ত ৰোগী বিতু সোণোৱাল আৰু লগতে ধৈৰ্য কোঁৱৰ কৃষক নেতা আৰু আন এগৰাকী আমি ইতিমধ্যে দেখুৱালোঁ, তেওঁলোকক একো একোটা কেবিন লাগে, গতিকে সেই পৰিপ্ৰেক্ষিতত কিছু সময়ৰ পাছত তেওঁলোকক জি এম চি এইচলৈ লৈ যোৱা হ'ব। ধন্যবাদ। এই মুহূৰ্তত আৰু খবৰ আছে, সময় বিৰতি।